জলসিঞ্চন বিভাগের মন্ত্রী ভবেশ কলিতার বিরুদ্ধে আর অভিযোগ বোলে নগেন তো ডেকা লাখা নাকি বোলে অ মানে ডেকা ঠিক আছে এডমিট খানোর ব্যাগপিঠি নগেন ডাকা বলে লিখি লইছে আর কইছে বোলে নগেন তো টেনশন লব নালগে কারো আগত নকবি তোর লড়া চাকরি হব মিস বিজেপি দলরে কর্মী আনিলে এই অভিযোগ কিন্তু বিপুর বিষয় কিন্তু মোর লড়া তো ফিরি নাছালে ভবেশ কলিতায় জলসিঞ্চন বিভাগৰ চাকৰিৰ নামত হোৱা প্ৰতিশ্ৰুতি দিয়া ভৱেশ কলিতাক লৈ ক্ষুদ্ধ একাংশ কৰ্মী জলসিঞ্চন কেলেংকাৰী মানে বিজেপি সাংবাদিকৰ কেমেৰাৰ সন্মুখতে বিজেপি ত্যাগ কৰাৰ কথা স্বীকাৰ বিজেপি কৰ্মীৰ গতিকে এতিয়া কিন্তু মোৰ এটা প্ৰতিজ্ঞা ময়ো আজি এই আপোনালোকৰ আগত মই কলো একদম মই স্পষ্ট ভাৱে কলো আজিৰ পৰা মই বিজেপিতৰত মই আচলতে আপোনালোকৰ আগত এটা বিশেষভাৱে মই কথা ক'ব বিচাৰিছোঁ যি আমাৰ এডুকেশ্যন জলসিঞ্চন বিভাগৰ যি মানে চাকৰি নিযুক্তি লৈ মই ভৱেশ কলিতাৰ বিষয়ে অকণমান মই ক'ম আপোনালোকৰ আগত আচলতে যি জলসিঞ্চন বিভাগৰ যিখিনি মই গম পালোঁ আচলতে ইয়াত সঁচাকৈ দুৰ্নীতি হৈছে দুৰ্নীতি এইকাৰণেই হৈছে কাৰণ মোৰ ল'ৰাটো এইবাৰ ইণ্টাৰভিউ দিলে জলসিঞ্চন বিভাগত যাই যেতিয়া ইণ্টাৰভিউ চেজ হ'ল তেতিয়া মই ভৱেশ কলিতাৰ ঘৰত গ'লোঁ যাই এডমিট জমা দিলোঁ এডমিট দিওঁতে ভৱেশ দাক ক'লোঁ বোলে ভৱেশ দা মইনো আপোনাক আৰু কিমান দিগদাৰ কৰিম বা পইচা বিচাৰিম গতিকে মোক আৰু আপুনি পইচা নিদিলেই হ'ব মোৰ ল'ৰাটোক যিকোনো প্ৰকাৰে এই চাকৰিটো দিয়ক কাৰণ মই হাজিৰা কামলা কৰি মই পোহপাল দি আছোঁ আৰু কিবাকৈ মই চাৰিআলি কলেজত পোহৰ আছোঁ কিন্তু দুখুৰ বিষয় কিন্তু মোৰ ল'ৰাটোক ফ্ৰী নাছিল ভৱেশ কলিতাই ভৱেশ কলিতাই মাত্ৰ এটা কথা মোক কৈছিল বোলে নগেন তই ডেকা লাখা নেকি বোলে অঁ মই ডেকা লাখ ঠিক আছে এডমিট খানুৰ ব্যিঠি নগেন ডেকা বুলি লিখি লৈছে আৰু কৈছে বোলে নগেন তই টেনচন ল'ব নালাগে কাৰো আগত নকবি তোৰ ল'ৰাৰ চাকৰিটো হ'ব মই বোলো তেতিয়াৰ পৰা মই ভাবি আছোঁ বোলে হয় সঁচাকৈ হ'ব যেতিয়া আজি দুইদিন আগত ওলাই গ'ল নিউজটো মোৰ ল'ৰাৰ উলংঘন আহিল কোনো একো নহ'ল মই ষোল্লৰ পৰাই মই বিজেপিত যোগদান কৰিছিলোঁ কিন্তু তাৰপিছত আৰু যোগদান কৰিলে আৰু যিকেইজন চিল্কীজাৰৰ ব্যক্তিৰ চাকৰি হ'ল তেওঁলোকৰ দেউতাক বিজেপি কৰে শৰত ডেকা তেওঁ কিন্তু ছয় মাহমানে হ'ল বিজেপিত যোগদান কৰিবা কাৰণ মোৰ ল'ৰাটো চাকৰি নোহোৱা এটাই কাৰণ কাৰণ মোৰ ঘৰুৱা অৱস্থা বেয়া আৰু মোৰ মানে আৰ্থিক ফাল উপায়টো একো নায়েই সেইকাৰণে তেওঁ নিদিলে আৰু মই এদিন নহয় দুদিন নহয় তিনিদিন মাতিছিলোঁ ভৱেশ কলিতা মোৰ ঘৰত আহিম আহিম বুলি কয় কিন্তু মোৰ ঘৰত নাহে কাৰণ উপযুক্ত প্ৰাৰ্থী চাকৰিবিলাক পালে ল'ৰাবিলাকৰ ভাল হয় আৰু মই চব ট্ৰাই কৰি চাইছোঁ কিন্তু যিকেইজনৰ ঘৰত চাকৰি আছে আৰু তেওঁলোকে পাইছে আৰু যাৰ টকা পইচা আছে তেওঁলোকেই পালে চাকৰিটো মোৰ এটা দীৰ্ঘ বিশ্বাস ইয়াত কিবা নিশ্চয় কিবা ভিতৰুৱা দুৰ্নীতি আছে আচ্ছা ভৱেশ কলিতাক মই যোৱাকালি গৈছিলোঁ তেওঁৰ ঘৰত আনকি মই চাৰিটাত চাইকেল মাছোঁ ভৱেশ কলিতাৰ ঘৰলৈ ৰাওনা কৰিলোঁ কৰাত মুক্তাপুৰ পাওঁতে মোৰ পহাৰ হৈছে তেতিয়া মই ৰাস্তা দেখা পাইছোঁ মই দুখোঁতেই গৈছোঁ ভৱেশ দাক কিবা ক'ম বুলি তাৰপৰাই মই ভৱেশ দাক নাপালোঁ ৰিজাল্ট দিয়াৰ পিছত কিন্তু তেওঁ মোবাইল পূৰা অফ কৰি ৰাখিছে নটা বজাত পালোঁ মোবাইলত মই এখন এই উমা স্কুল বুলি স্কুলত মই চালোঁ বোলে মোবাইলটো খুলছিলে নাই তাৰপৰা পালোঁ মোবাইল মোবাইল পাই ভৱেশ দাক ফোন মাৰিলোঁ মাৰাওঁতে তেওঁ কৈছে এই নগেন কি হৈছে কওক কি কি হৈছে ক'ম আপুনি আৰু এতিয়া ক'বতে আছে মই মোৰ ল'ৰাক আপুনি চাকৰি নেদিলাক কি কাৰণে নহয় নগেন ইয়াত আমাৰ অৰ্হতা চাই আৰু পৰীক্ষাত যাৰ ভাল হৈছে তাক দিছোঁ আৰু এইটো মানে ভাল ক্ৰেডিট চাই দিছোঁ মই বোলে ঠিক আছে ঘৰত ডেকা ল'ৰাটোনো কি ছেকেণ্ড ডিভিজনে পাইছে মোৰ ল'ৰাটোতো ফাৰ্ষ্ট ডিভিজন পাইছে লেটাৰ আছে আৰু তেনেকুৱা ষ্টেণ্ড কৰা ল'ৰা মেট্ৰিকত লেটাৰ লৈ বহুকেইজন মোৰ ওচৰৰে মোৰ ঘৰৰে আৰু এজন আছিল বি এছ চি পাছ তেওঁ কি অযোগ্য নেকি গতিকে মই তেনেকুৱা প্ৰশ্ন কৰাত কৈছোঁ কি আৰু আছে নহয় এইবাৰ মই তোক চান্স দিম নহয় তই কিয় ইমান হেৰি হৈছে মই বোলো হ'ব হ'ব আৰু আৰু এতিয়া আৰু চাকৰি হোৱাৰ পিছত লিষ্ট ও ও ও ও ও পিছত আৰু মোক দিব মোৰ বিশ্বাস হোৱা নাই গতিকে মই আচলতে ভৱেশ কলিতাই যিটো ৰাজনীতি কৰি আছে এই ৰাজনীতি মোৰ মতে ভাল হোৱা নাই গতিকে আমি আৰু বিজেপি দলত থাকি পেলাই বা কিবা এটা কৰি ঘূৰা ঘূৰি কৰি থাকিলে নহ'ব আৰু মই ভাবিছোঁ মোৰ সন্দেহ হয় ধনৰ জৰিয়তে হৈছে আৰু আচ্ছা মোৰ সন্দেহ হৈছে কাৰণ য'ত নেকি জ্যোতিষ বড়ো বুলি ৰাজ ইটোতে মোৰ সন্দেহ হৈছে দেউতাকৰ চাকৰি আছে মাকৰ চাকৰি আছে তেনেকুৱা ল'ৰা তাকো থাৰ্ডত নেকিহুতে পাছ কৰিছে সেইটো এটা কেডিট বুলিয়েই তেওঁ ধৰি লৈছে ভৱেশ কলিতা য'তেই যায় মই ত'তে যাওঁ মাজতে হাজতো গৈছিলোঁ মই একেলগে আৰু মই বিজেপি দলত মোৰ থকাৰ মানে কোনো পদ্ধে মোৰ মাথাই নেখেলায় মই এতিয়া কোন দলত যোগদান কৰোঁ সেইটো মই মনত মই এতিয়া প্ৰকাশ আজি মই নকৰোঁ কৰিম কাৰণ অতি কম দিনৰ ভিতৰতে মই মোৰ সিদ্ধান্ত ল'ম সুস্থ সৱল মগজে কাৰণ এতিয়া মোৰ মগাজে কোনো কাম নকৰা হৈ গৈছে কিন্তু ভৱেশ কলিতাজী সঁচাকৈ এনেকৈ নিজ এজন ব্যক্তি মন্ত্ৰী ভৱেশ কলিতা নগেনিৰ নিচিনা মানুহে তাক থোকেলা আজি অটো বছৰে ষোল্লৰ পৰা লাগি আছোঁ আনকি মই নতুনকৈ কেণ্ডি কেণ্ডিডেট দিছে গজেন বড়ো তেওঁৰো যিমান কেইখন মিটিং আছে মই প্ৰত্যেক মিটিঙতে এটেণ্ড হৈছোঁ আৰু চিল্কীজাৰত আকৌ এবাৰ মোদী চৰকাৰ গান গোৱা ব্যক্তি আছিল যে নগেন ডেকা আছিল শৰত ডেকাৰ সাহস নাছিল কি মোৰ সি মোৰ কৃপা কলকিঞ্চন কেলেংকাৰী মানে ভি জি পি কমপ্লিট কেলেংকাৰী আছে ভিতেৰি টকা পইচা চলি আছে এতিয়া কথাটো হ'ল ভৱেশ কলিতাই মই ঘৰত গৈছিলোঁ সিহঁতে কয় ভৱেশ কলিতাই মোক কৈছে মই আচলতে এই পইচাটো দুই নম্বৰী নহয় মোৰ পকেটোৰ পইচা তেখেতে দৰমহা পায় এক লাখ ত্ৰিছ দিনত এক লাখ তেখেতে ত্ৰিছ দিনতহে এক লাখ পায় কিন্তু তেখেতে বিক্ৰী টকাটো বিতৰণ কৰে দিনত পাঁচ লাখ ত্ৰিছ দিনত এক লাখ পায় এক দিনত পাঁচ লাখ বিতৰণ কৰে মই জনামতে দুৰ্নীতি একদম খুবেই দুৰ্নীতি বিজেপি চৰকাৰ গতিকে বিজে বিজেপি চৰকাৰক হাতাও কৰিব লাগে ইয়াৰ পৰা গেট আউট কৰি দিব লাগে আমিতো এতিয়া একদম কমপ্লিট যিখিনি গৰীব আছে এই গৰীবখিনি কমপ্লিট মৰি যাব এতিয়া চব তাৰমানে প্ৰাইভেট স্কুল প্ৰাইভেট ৰেলৱে ডিপাৰ্টমেণ্ট বিক্ৰী তাৰপিছত তেল ডিপুত ধৰিছিলে তেল ডিপুটো কিবাকৈ ৰৈ গ'ল এতিয়া টইলগেট বহিছিল এতিয়া তাৰমানে চব দুৰ্নীতি যিটো দেখা পায় চব বিজেপিত দুৰ্নীতি কংগ্ৰেছ চৰকাৰে এইখিনি দুৰ্নীতি কৰা নাছিল এতিয়া তৰুণ গগৈ ডাঙৰীয়াই মেট্ৰিক পাছ কৰাৰ পিছত যিজন ফাৰ্ষ্ট ডিভিজন পাইছিলে একোটাকে কম্পিউটাৰ দিছিল বিজেপি চৰকাৰে অহাৰ পৰাই তাৰমানে এনেকুৱা হৈছে যে কোনো এটা একো নাই নিদিয়ে তেওঁলোকে সোণা দিম বুলি কৈছিল সোণাও নাই স্কুটি দিম বুলি কৈছিল স্কুটিও নাই গতিকে বিজেপি চৰকাৰৰ এই ঠগ বাজিটো আমি কমপ্লিট গম পাই গৈছোঁ মই আজি তাৰমানে পঁচাশী চনৰ পৰা স্কুল পঢ়ি আছিলোঁ সেইটো তাৰমানে মই বাদ দিলোঁ বিৰক্তি লাগি এই বিজেপি চৰকাৰৰ দিনতো কেইটা মিনিষ্টাৰ মানে ওলট পালট হ'লে একবাৰ সিদ্ধাৰ্থ হয় একবাৰ হিমন্ত হয় এনেকুৱাকৈ সাল সলনি কৰি কৰি আজিলৈ তাৰমানে স্কুল লোৱা পৰ্যায়টো নাহিল আৰু নল'লে মই বিৰক্তি লাগি বাদেই দিলোঁ বাদ দি তাৰপিছত মই এতিয়া কাম কৰিছোঁ কি মই যে এই ড্ৰেছত আহিছোঁ এই মুহূৰ্ততো মই কোদালপাৰিয়ে আছিলোঁ বা এই আমাৰ ঘৰ থকা জেগাত তাতে কোদালপাৰী শাক পাচলি খেতি অলপ কৰোঁ তাৰে দুই চাৰি অনা যি পাওঁ তাৰে মই তাৰমানে জীৱিকা প্ৰৱৰ্তন আৰু মোৰো আছে গ্ৰেজুৱেট ল'ৰা এটা ইয়াতে আছে উপস্থিত সেইজন উদিত নাৰায়ণ ডেকা আচ্ছা ইউ দি আহিছে ইণ্টাৰভিউ কিন্তু তাৰমানে একো নাই লিষ্টত নাম নাই একো নাহে আচ্ছা এইবিলাক দেখি মোৰো কিন্তু সন্দেহ হৈছে ইয়াত তলে তলে পইচাৰ ৰাজনীতি চলিছে নেকি গতিকে এতিয়া কিন্তু মোৰ এটা প্ৰতিজ্ঞা ময়ো আজি এই আপোনালোকৰ আগত মই ক'লোঁ একদম মই স্পষ্টভাৱে ক'লোঁ আজিৰ পৰা মই বিজেপিত নাই ময়ো আছিলোঁ মইতো ভৰ্তি হৈছোঁ ফিজ দি ভৰ্তি হৈছোঁ বিজে বিজেপিত আজি নহয় আগৰে আছিলোঁ এইবাৰ আকৌ এই যেতিয়া সোণোৱাল চৰকাৰ আহিল তেতিয়াও আকৌ মোৰ ওচৰত আহিছে আহি পেলাই আৰু দাদা আপুনি ভৰ্তি হওক ফিজ দিছোঁ বাছ কিন্তু আমাৰ পৰিয়ালটো বিশেষকৈ আমাৰ বংশত এটাও নাই আজিলৈ চাকৰি চকুৰ পানী ওলাই যায় পঢ়া শুনাও আছে গোটেইকেইটা মই বাসত্তৰ চনত মই হায়াৰ ছেকেণ্ডেৰী প্ৰি ইউনিভাৰ্চিটি পাছ কৰা